নমস্কাৰ। আবেলিৰ বাতৰিৰ সৈতে মই ময়ূৰী শৰ্মা পাঠক। অসমৰ সামগ্ৰিক বান পৰিস্থিতি আজিও অপৰিৱৰ্তিত হৈ আছে। ব্ৰহ্মপুত্ৰকে ধৰি সকলোবোৰ প্ৰধান নৈৰ পানী বাঢ়ি আছে। বানৰ কবলত পৰা অঞ্চলসমূহৰ গৰাখহনীয়াই ভয়ানক ৰূপ ধাৰণ কৰাৰ লগতে কৃষি শস্যৰো ক্ষতি সাধন কৰিছে। বানপানীৰ কবলত পৰা 22খন জিলাৰ প্ৰায় 22 লাখ লোক বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে। ইতিমধ্যে প্ৰায় 45,000 লোকক আশ্ৰয় শিবিৰলৈ স্থানান্তৰ কৰা হৈছে। আনহাতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনৰ 95% অঞ্চল বানপানীত বুৰ গৈছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে জলসম্পদ মন্ত্ৰী কেশৱ মহন্তৰ সৈতে আজি জোনাইৰ বান বিধ্বস্ত এলেকা আৰু খহনীয়াত আক্ৰান্ত ভ্ৰমণ কৰে। মুখ্যমন্ত্ৰীয়ে জোনাইৰ জলসম্পদ বিভাগ আৰু ধেমাজি জিলা প্ৰশাসনৰ লগত 2খন পৰ্যালোচনা সভাত মিলিত হ'ব। গুৱাহাটীৰ সমীপৰ চন্দ্ৰপুৰ ৰাজহচক্ৰৰ পানী খাইটিকে ধৰি বিভিন্ন অঞ্চল ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে বুৰাই পেলোৱাৰ বাতৰি আহিছে। গুৱাহাটীৰ পৰা পবিতৰা সংৰক্ষিত বনাঞ্চল তথা মৰিগাঁৱলৈ যোৱা পথছোৱা বানপানীৰ বাবে বন্ধ হৈ পৰা পৰিলক্ষিত হৈছে। মূল পথটোৰ পৰেৰে পানী বাগৰাৰ ফলত সেই পথটোৰে যাতায়াত ব্যাহত হৈ পৰিছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সোমবাৰে ডিব্ৰুগড় জিলাৰ চাবুৱাৰ দিনজয়স্থিত দিনজয় হাজাৰীমল উচ্চতৰ মাধ্যমিক বিদ্যালয়ত স্থাপন কৰা আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি শিবিৰত থকা লোকসকলৰ সৈতে তেওঁলোকে পাই থকা সা সুবিধাৰ বুজ লয়। সেই শিবিৰত ব্ৰহ্মপুত্ৰৰ বানত ক্ষতিগ্ৰস্ত দধিয়া চাৰিখুটি গাঁৱৰ 77টা পৰিয়ালে আশ্ৰয় গ্ৰহণ কৰি আছে। মুখ্যমন্ত্ৰীয়ে লগতে বিন্ধাকটা কলাগুৰু বিষ্ণুৰাভা অডিটৰিয়াম আৰু বিন্ধাকটা হাইস্কুলত স্থাপন কৰা আশ্ৰয় শিবিৰ দুটাও পৰিদৰ্শন কৰে। আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰীয়ে কয় যে দিনজান চাহ বাগিচাৰ পৰা বালিজনালৈকে বৃহত্তৰ অঞ্চলটো খহনীয়াৰ কবলত পৰিছে। এই খহনীয়াৰ স্থায়ী সমাধানৰ বাবে অসম চৰকাৰৰ জলসম্পদ বিভাগে 17 কোটি টকা ব্যয় সাপেক্ষ প্ৰকল্প এটাৰ কাম চলাই আছে। ইয়াৰ স্থায়ী সুৰক্ষাৰ বাবে 24 কোটি টকা ব্যয় সাপেক্ষ আন এটা প্ৰকল্প ৰূপায়ণৰ বাবে ৰাজ্য চৰকাৰে বিবেচনা কৰি আছে বুলি মুখ্যমন্ত্ৰীয়ে লগতে কয়। এই পৰিদৰ্শনৰ সময়ত মুখ্যমন্ত্ৰীৰ লগত কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী, জলসম্পদ বিভাগৰ মন্ত্ৰী কেশৱ মহন্ত, বিধায়ক ঋতুপৰ্ণ বৰুৱা, ডিব্ৰুগড় জিলাৰ উপায়ুক্তৰ উপৰিও বিভিন্ন বিভাগৰ বিষয়াসকল উপস্থিত আছিল। অসমত বানৰ সংহাৰী ৰূপ এতিয়াও শাম কটা নাই। চুবুৰীয়া পাৰ্বত্য অঞ্চলসমূহত নেৰানেপেৰা বৰষুণৰ লগতে ভূটানৰ নদী বান্ধৰ পৰা পানী এৰি দিয়াৰ ফলত ৰাজ্যৰ বান পৰিস্থিতি আৰু অধিক জটিল হৈ পৰিছে। ৰাজ্যৰ সামগ্ৰিক বান পৰিস্থিতি সন্দৰ্ভত আমাৰ সংবাদদাতা দুইনাই যুগুতোৱাই প্ৰতিবেদন চাওঁ আহক। ৰাজ্যখনত যি শেহতীয়া বান পৰিস্থিতি যথেষ্ট জটিল হৈ পৰিছে। যোৱা 24 ঘণ্টাত ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনৈসমূহৰ জলস্তৰ বিপদসীমাৰ ওপৰেদি বোৱাৰ ফলত 27খন জিলা এতিয়া বানৰ কবলত আছে। প্ৰায় 21 লাখতকৈ অধিক লোক বানত আক্ৰান্ত হৈ আছে, ক্ষতিগ্ৰস্ত হৈ আছে। 1 লাখতকৈ অধিক কৃষিভূমি বিনষ্ট হৈছে। ঠিক তেনেধৰণে 2,700তকৈ অধিক গাঁও জলমগ্ন হৈ আছে। আৰু আমি যদি যি বান সাহাৰ্য বা উদ্ধাৰ অভিযানৰ কথা কওঁ, সেই উদ্ধাৰ অভিযান অব্যাহত আছে। NDRF, SDRF আৰু যি স্থানীয় লোকসকলে যোৱা 24 ঘণ্টাৰ ভিতৰত 19,500তকৈ অধিক লোকক ইভেকুৱেট কৰিবলৈ সক্ষম হৈছে আৰু তেওঁলোকক নিৰাপদ ঠাইলৈ স্থানান্তৰ কৰিছে। ঠিক তেনেধৰণে এতিয়া যি বৰ্তমানৰ যি বান সাহাৰ্য শিবিৰ আছে, 480টাকৈ বান সাহাৰ্য শিবিৰ গঠন কৰা হৈছে বিভিন্ন জিলাসমূহত। আৰু আমি যদি বিশ্বপ্ৰসিদ্ধ কাজিৰঙা উদ্যানৰ কথা কওঁ, ৰাষ্ট্ৰীয় উদ্যানৰ কথা কওঁ, তাৰ প্ৰায় 95% অঞ্চলেই জলমগ্ন হৈছে, বানৰ কবলত আছে। আৰু বৰ্তমানলৈকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি জীৱ জন্তু সেইসমূহৰ ভিতৰত 47টা অৰ্থাৎ 47টা জীৱ জন্তু মৃত্যুৰ মুখত পৰিছে বানৰ বাবে। ঠিক তেনেধৰণে কিন্তু 70টা জীৱ জন্তুক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আৰু যোৱা 24 ঘণ্টাত 6জনকৈ ব্যক্তি এই বানত মৃত্যু ঘটাৰ পিছত এতিয়া টোটেল যি মৃত্যুৰ হাৰ, মৃত্যুৰ সংখ্যা সেয়া হ'ল গৈ 50। আৰু আমি যদি কাজিৰঙাৰ লগতে ওৰাং আৰু পবিতৰা অভয়াৰণ্যৰ কথা কওঁ, প্ৰায়বোৰ ঠাই বা প্ৰায়বোৰ অঞ্চলতে পানীৰে বুৰ খাইছে বা ডুব খাইছে। সমগ্ৰ যদি আমি বানৰ পৰিস্থিতিৰ বিষয়ে কওঁ, যথেষ্ট জটিল। আৰু অহা যি 2-3 দিনত যি বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা যি অনুমান কৰিছে যে থাণ্ডাৰষ্টৰ্ম বা গাজনি ঢেৰেকনি লগতে বৰষুণ হোৱাৰ সম্ভাৱনা আছে। যদি এনেধৰণেই যদি বৰষুণ বা বৃষ্টিপাত হৈ থাকে তেতিয়াহ'লে হয়তো পৰিস্থিতি আৰু জটিল হোৱাৰ সম্ভাৱনা থাকে। মই দুইনা, DD অসম।
ব্ৰহ্মপুত্ৰ জলস্তৰ বৃদ্ধি পোৱাৰ লগে লগে বিশ্ব ঐতিহ্যক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত সমান্তৰালকৈ জলস্তৰ বৃদ্ধি পাবলৈ ধৰিছে। সোমবাৰ পৰ্যন্ত জলমগ্ন হোৱা বন শিবিৰৰ সংখ্যা 166টালৈ বৃদ্ধি পাইছে। উদ্যানখনৰ 80% বনাঞ্চল জলমগ্ন হোৱাৰ বাবে একাংশ বন্যপ্ৰাণী নিৰাপদ আশ্ৰয়ৰ বাবে কাৰ্বি পাহাৰৰ দিশে ঢাপলি মেলাৰ লগতে একাংশই হাইলেণ্ডসমূহৰ উপৰিও 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত আশ্ৰয় লৈছে। উদ্যানখনৰ বন্যপ্ৰাণীৰ নিৰাপত্তাৰ বাবে কলিয়াবৰ আৰু বোকাখাত মহকুমা প্ৰশাসনে দাঁতি কাষৰীয়া 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত 144 ধাৰা জাৰি কৰাৰ লগতে উদ্যান কৰ্তৃপক্ষই বেৰিকেড বহুৱাই নিশাৰ ভাগত যান বাহনৰ গতিবেগ নিয়ন্ত্ৰণৰ বাবে টাইম কাৰ্ডৰ ব্যৱস্থা কৰিছে। অসমৰ সামগ্ৰিক বান পৰিস্থিতি আজিও অপৰিৱৰ্তিত হৈ আছে। ইতিমধ্যে দৰং জিলাৰ বান পৰিস্থিতিও ভয়াৱহ ৰূপ ধাৰণ কৰিছে। জিলাখনৰ 4টা ৰাজহচক্ৰৰ 145খন গাঁও বানৰ কবলত পৰাৰ লগতে মঙলদৈ ৰাজহচক্ৰৰ 52খন গাঁও বানৰ কবলত পৰিছে। অসম চৰকাৰৰ মন্ত্ৰী ভৱেশ কলিতাই মঙলদৈ ৰাজহচক্ৰৰ অন্তৰ্গত জনাৰাম চৌকাৰ শাকতোলা নদীৰ ভঙা মথাউৰি পৰিদৰ্শন কৰে আৰু বান পৰিস্থিতিৰ বুজ লোৱাৰ উপৰিও জিলা প্ৰশাসনৰ সৈতে সাহায্য আৰু উদ্ধাৰ অভিযানৰ বুজ লয়। জিলাখনত 10টা আশ্ৰয় শিবিৰ স্থাপন কৰা হৈছে। আনহাতে মঙলদৈৰ 200খন বিচনাযুক্ত অসামৰিক চিকিৎসালয়ৰ চৌহদ বানৰ পানীত বুৰ গৈছে। বিশেষকৈ চৌহদৰ 100খন বিচনাযুক্ত শিশু আৰু প্ৰসূতি বিভাগ পানীৰ তলত থকা বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে। এইটো প্ৰথম নহয়, তৃতীয়বাৰৰ কাৰণে এই সংঘটো ভাঙি গ'ল। ইতিমধ্যে তাৰ কাম চলি আছিল, কাম চলি থাকোঁতেই যি পানী আহিল বা প্ৰবল সোঁতত আহি আকৌ পুনৰবাৰ তাত পুনৰাবৃত্তি হ'ল। আৰু ইয়াৰ পৰা অকল ইয়াতেই নহয়, গোটেই দৰং জিলাখনত প্ৰায় 1,33,000 জনসাধাৰণ এই বানপানীত বানপীড়িত হৈছে। খিচে আপোনালোকে কি আৰু অৱস্থা, এয়া পানী পানী, আমি এই পানী খচি খচি ডিউটিত যাব লাগে। নগাঁও জিলাতো শেহতীয়াকৈ বানপানীয়ে তাণ্ডৱৰ সৃষ্টি কৰিছে। জিলাখনৰ কলিয়াবৰ মহকুমাৰ বৰঘুলিত ব্ৰহ্মপুত্ৰ বানপানী আৰু গৰাখহনীয়াই ব্যাপক ক্ষতিসাধন কৰাৰ পাছত আজি জিলাখনৰ চামগুৰি বিধানসভা সমষ্টিৰ অন্তৰ্গত নৈপৰীয়া লাওখোৱাটো তাণ্ডৱৰ সৃষ্টি কৰিছে। অঞ্চলটোৰ 3 নম্বৰ ভূৰবন্ধা আৰু 4 নম্বৰ ঘোগামুখৰ মাজত ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে কালি বিয়লি কৃষি বান্ধটোৰ এটা অংশ ছিঙি পেলোৱাৰ ফলত লাওখোৱাৰ শান্তি বজাৰৰ পৰা 4 নম্বৰ ভগামুখ পৰ্যন্ত বিস্তীৰ্ণ অঞ্চলকে ধৰি লাওখোৱা বন্যপ্ৰাণী অভয়াৰণ্য প্লাবিত হৈছে। প্ৰবল বৰষুণৰ লগতে ভূটানৰ পৰা নামি অহা পানীৰ ঢলে কামৰূপ জিলাৰ পুঠিমাৰী নৈৰ 3 ঠাইত মথাউৰি ছিঙাত জিলাখনৰ বান পৰিস্থিতিয়ে ভয়াৱহ ৰূপ ধাৰণ কৰিছে। ইয়াৰ ফলত ৰঙীয়া চহৰখন সম্পূৰ্ণৰূপে পানীৰ তলত বুৰ যোৱাৰ ফলত জিলাখনৰ বান পৰিস্থিতি জটিল হৈ পৰিছে। অকল ৰঙীয়াতে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা 5টাকৈ সাহায্য শিবিৰ মুকলি কৰা হৈছে। শিবিৰসমূহত আশ্ৰয় গ্ৰহণ কৰি থকা বানাক্ৰান্ত লোকসকলৰ স্বাস্থ্যৰ বুজ লোৱাৰ উপৰিও স্বাস্থ্য পৰীক্ষা কৰি ঔষধ আদি দিয়াৰ উদ্দেশ্যে আজি ৰঙীয়াৰ সকলো শিবিৰত চিকিৎসা সেৱা আগবঢ়োৱা হয়। শিবিৰত আশ্ৰয় গ্ৰহণ কৰা বানাক্ৰান্ত ৰাইজক সামাজিক দূৰত্ব বজাই ৰখা, মাস্ক পৰিধান কৰা আৰু পৰিষ্কাৰ পৰিচ্ছন্নতা বজাই ৰখা সম্পৰ্কে স্বাস্থ্য বিভাগে দিহা পৰামৰ্শ প্ৰদান কৰে। অসমত কোভিড-19 সংক্ৰমণ এতিয়াও অব্যাহত আছে। স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এটা টুইটযোগে জনোৱা মতে আজি 1001 নতুনকৈ কোভিড ৰোগত আক্ৰান্ত হৈছে আৰু ইয়াৰে 513 হৈছে গুৱাহাটীৰ। অসমত মুঠ কোভিড সংক্ৰমিত ৰোগীৰ সংখ্যা হৈছে 17,807গৰাকী। ইয়াৰে সক্ৰিয় আক্ৰান্তৰ সংখ্যা হৈছে 6,348জন। ইতিমধ্যে 11,416জন কোভিড আক্ৰান্ত ৰোগী আৰোগ্য লাভ কৰিছে। এতিয়ালৈকে মৃত্যুৰ সংখ্যা হৈছে 40জন। ইতিমধ্যে উত্তৰ পূৰ্বাঞ্চলৰ অৰুণাচল প্ৰদেশত আক্ৰান্তৰ সংখ্যা হৈছে 387জন, মণিপুৰত 1,626জন, মেঘালয়ত 318জন, মিজোৰামত 233জন, নাগালেণ্ডত 845জন, ছিক্কিমত 192জন আৰু ত্ৰিপুৰাত 2,080জন লোক এই ৰোগত আক্ৰান্ত হৈছে। আনহাতে গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰৰ পাছত নগাঁৱৰ কেন্দ্ৰীয় কাৰাগাৰতো কোভিড-19 আতংকই দেখা দিছে। নগাঁৱৰ কেন্দ্ৰীয় কাৰাগাৰৰ এগৰাকী মহিলা কয়দী কোভিড পজিটিভ হিচাপে চিনাক্ত হোৱাৰ পাছত কাৰাগাৰখনৰ চিকিৎসক এজনো এই ৰোগত আক্ৰান্ত হৈছে। 61বছৰীয়া চিকিৎসকগৰাকী চিকিৎসাজনিত কাৰণত কয়দীগৰাকীৰ সংস্পৰ্শলৈ আহিছিল। ইয়াৰ ফলত নগাঁৱৰ কেন্দ্ৰীয় কাৰাগাৰতো কৰোণা সংক্ৰমণৰ আশংকা প্ৰবল হৈ পৰাৰ সম্ভাৱনাই দেখা দিছে। সমগ্ৰ দেশৰ লগতে অসমতো কোভিড-19 সংক্ৰমণে এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। ইয়াৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰে বিভিন্ন কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে যদিও এই সংক্ৰমণ নিয়ন্ত্ৰণলৈ আনিব পৰা নাই। এই সমগ্ৰ বিষয়টোৰ সন্দৰ্ভত কমল বৰাই তেওঁৰ প্ৰতিবেদনত কি জনাইছে চাওঁ আহক। সোমবাৰে নিশালৈকে অসমত চিনাক্ত হ'ল নতুনকৈ 1001গৰাকী কোভিড সংক্ৰমিত লোক আৰু বৰ্তমানলৈকে এই সংখ্যা হৈছে একেটা দিনতে চিনাক্ত হোৱা দ্বিতীয় সৰ্বাধিক সংখ্যা আৰু ইয়াৰে কিন্তু 513গৰাকী লোকেই গুৱাহাটী মহানগৰীৰ। আৰু এই সংখ্যাই পুনৰবাৰ প্ৰমাণ কৰিলে যে গুৱাহাটী মহানগৰীৰ পৰিস্থিতি এতিয়াও কিন্তু অপৰিৱৰ্তিত অৱস্থাত আছে। গতিকে ইয়াত যিসকল লোকে বসবাস কৰি আছে তেওঁলোকে এতিয়াও অধিক সাৱধানতা অৱলম্বন কৰাৰ প্ৰয়োজনীয়তা আছে। আমি যদি সামগ্ৰিক পৰিস্থিতিলৈ মন কৰোঁ, কোভিড আক্ৰান্ত হৈ পুনৰ 4গৰাকী লোকে সোমবাৰে প্ৰাণ হেৰুৱালে, যাৰ ফলত
অসমত মুঠ মৃতকৰ সংখ্যা, কোভিড আক্ৰান্ত মৃতকৰ সংখ্যা 40 জনলৈ বৃদ্ধি পালে নিশ্চয়কৈ এই অসমবাসীৰ বাবে এক দুঃখবৰ। গতিকে এনে এক জটিল সন্ধিখনত এই পৰিস্থিতিৰ সৈতে মোকাবিলা কৰাৰ ক্ষেত্ৰত অসম চৰকাৰে নিজৰ যথাসম্ভৱ চেষ্টা অব্যাহত ৰখাত আমি দেখিবলৈ পাইছোঁ। নিত্য নতুন চিকিৎসা কেন্দ্ৰ, হস্পিটেল এই কভিড-19 ৰোগ নিৰাময়ৰ ক্ষেত্ৰত তেওঁলোকে স্থাপন কৰি থকা আমি দেখিবলৈ পাইছোঁ। ডিষ্টেন্স মেইনটেইন কৰা আৰু ৰাজ্য চৰকাৰৰ প্ৰতিটো পদক্ষেপৰ সৈতে সহযোগিতা আগবঢ়াই এই যুদ্ধত জয়ী হোৱাৰ দিশত যাতে ৰাজ্য চৰকাৰৰ সহায় আগবঢ়ায়। মই কমল বৰা, কেমেৰামেন ৱাৰীৰ সৈতে গুৱাহাটীৰ পৰা ডি ডি অসমৰ বাবে। দেশত কোভিড-19 আক্ৰান্ত হৈ সুস্থ হোৱা লোকৰ সংখ্যা হৈছেগৈ 573,283। এই পৰ্যন্ত কোভিড-19 আক্ৰান্ত হোৱা লোকৰ সংখ্যা 910,174 হৈছেগৈ। সমগ্ৰ দেশতে এতিয়ালৈকে মৃত্যুৰ সংখ্যা হৈছেগৈ 23,779। মহাৰাষ্ট্ৰত এতিয়ালৈকে আক্ৰান্ত লোকৰ সংখ্যাই 260,000 অতিক্ৰম কৰিছে আৰু 10,482 লোকৰ মৃত্যু হৈছে। দিল্লীত 113,740 লোক আক্ৰান্ত হোৱাৰ বিপৰীতে 3,411 লোকৰ মৃত্যু হৈছে। তামিলনাডুত আক্ৰান্তৰ সংখ্যা হৈছেগৈ 142,798 আৰু মৃত্যুৰ সংখ্যা হৈছে 2,030। গুজৰাটত আক্ৰান্তৰ সংখ্যা হৈছে 42,722 আৰু মৃত্যুৰ সংখ্যা হৈছে 2,055। সমগ্ৰ বিশ্বতে কোভিড-19 মহামাৰীৰ সংক্ৰমণ অব্যাহত আছে আৰু এতিয়ালৈকে 1,32,59,250 লোক আক্ৰান্ত হৈছে। এই ৰোগত আক্ৰান্ত হৈ আৰোগ্য লাভ কৰা লোকৰ সংখ্যা হৈছে 77,26,310 আৰু বৰ্তমানলৈকে 5,76,015 লোকৰ মৃত্যু হৈছে। আমেৰিকাত সৰ্বাধিক 34,79,573 লোক আক্ৰান্ত হোৱাৰ বিপৰীতে 1,38,247 লোকৰ মৃত্যু হৈছে। ব্ৰাজিলত এই ৰোগত 18,87,959 আক্ৰান্ত হৈছে আৰু 72,000 অধিক লোক মৃত্যুমুখত পৰিছে। ৰাছিয়াৰ পৰীক্ষাগাৰত কোভিড-19 প্ৰতিষেধকৰ সফল পৰীক্ষণৰ বাতৰি প্ৰকাশ পোৱাৰ পিছতে আজি পাটনাৰ AIIMSতো কোভিড-19 প্ৰতিষেধক মানৱ শৰীৰত পৰীক্ষা আৰম্ভ কৰাৰ বাতৰি আহিছে। জানিব পৰা মতে 10 জন লোকৰ শৰীৰত এই ভাইৰাছৰ প্ৰতিষেধক পৰীক্ষাৰ বাবে প্ৰয়োগ কৰা হৈছে। এই 10 গৰাকী লোকে এই পৰীক্ষাৰ বাবে স্বেচ্ছাই আগবাঢ়ি আহিছে বুলি চিকিৎসালয়ৰ সূত্ৰত প্ৰকাশ পাইছে। এওঁলোকৰ শৰীৰত প্ৰথমটো প্ৰয়োগৰ 14 দিনৰ পিছত দ্বিতীয়টো পৰীক্ষাৰ বাবে এই প্ৰতিষেধক প্ৰয়োগ কৰা হ'ব। পুনাৰ ৰাষ্ট্ৰীয় ভাইৰলজী প্ৰতিষ্ঠান আৰু হায়দৰাবাদৰ বায়'টেক ইণ্টাৰনেশ্যনেল লিমিটেড আৰু AIIMS পাটনাৰ যুটীয়া সহযোগত এই প্ৰতিষেধক প্ৰস্তুত কৰা হৈছে। ইয়াৰ উপৰিও বিশ্বৰ বিভিন্ন দেশত কৰোনা প্ৰতিষেধকৰ বাবে গৱেষণা চলি আছে। ইয়াৰে ভিতৰত ব্ৰিটেইনৰ অক্সফৰ্ড বিশ্ববিদ্যালয়ো অন্যতম। আজি পূব লাডাখৰ চুশুল সীমান্তত ভাৰত আৰু চীনৰ মাজত কমাণ্ডাৰ পৰ্যায়ৰ আলোচনা আৰম্ভ হৈছে। দুয়োখন দেশৰ মাজত এয়া চতুৰ্থ পৰ্যায়ৰ আলোচনা। প্ৰকৃত নিয়ন্ত্ৰণ ৰেখাৰ ওচৰত সংঘৰ্ষিত অঞ্চলত দুয়োখন দেশৰ সৈন্য অপসাৰণৰ এয়া দ্বিতীয় পৰ্যায় বুলি সৈন্য বাহিনীৰ সূত্ৰত প্ৰকাশ। বাঘজানৰ তৈলক্ষেত্ৰৰ জুই নুমোৱাৰ প্ৰচেষ্টা অব্যাহত আছে। নেৰানেপেৰা বৰষুণৰ ফলত হোৱা ব্যাপক বানপানীৰ ফলত অগ্নি নিৰ্বাপনৰ কামত যথেষ্ট বাধাৰ সৃষ্টি হৈছে বুলি অইলৰ কৰ্তৃপক্ষই জনাইছে, যদিও ইয়াৰ কাম কালিৰে পৰা পুনৰ আৰম্ভ কৰিব পৰা হৈছে। অইলৰ জনসম্পৰ্কৰক্ষী বিষয়া ত্ৰিদীপ হাজৰিকাই জনোৱা মতে অঞ্চলটোৰ পৰা সকলো পৰিত্যক্ত পেলনীয়া সামগ্ৰী ইতিমধ্যে পৰিষ্কাৰ কৰা হৈছে আৰু অহা 2-3 দিনৰ ভিতৰত এই সমগ্ৰ কাম সম্পূৰ্ণ কৰিব পৰা হ'ব। আবেলিৰ বাতৰি ইমানেই। পৰৱৰ্তী বাতৰি সন্ধিয়া 6:30 বজাত প্ৰচাৰিত হ'ব। নমস্কাৰ।